নমস্কার সকলকে আসাম ডাইরেক্ট রিক্রুইটমেন্টৰ হৈ যোৱা যি গ্ৰেড 3 গ্ৰেড 4 আৰু গ্ৰেড 3 পৰীক্ষা আছে তাৰ ৰিজাল্টসমূহ অতি সোনকালে ঘোষণা কৰিব। আপোনালোকে এই এক্সামটোৰ ৰিজাল্টসমূহ যিটো আমাৰ ৱেবছাইট আছে বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম অৰ্থাৎ সেৱা, সেই সেৱা যি ৱেবছাইট আছে সেই ৱেবছাইটত আপোনালোকৰ ৰিজাল্টসমূহ ঘোষণা হ'ব। তো আপোনালোকে ইয়াৰ ৰিজাল্টসমূহ অতি সোনকালে পাই যাব। ইয়াতে যদিহে আপোনালোকক ৰিজাল্ট দিয়ে তেতিয়া তেওঁলোকে এখন আপোনালোকৰ বাবে নটিচ পঠাব ৰিজাল্টৰ আগে আগে। গতিকে ইয়াতো বৰ্তমান ৰিজাল্টৰ কোনো নটিচ দিয়া নাই, গতিকে আপোনালোকৰ ৰিজাল্টটো খুব সোনকালে আহিব। যিহেতুকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে আপোনালোকৰ যি ৰিজাল্ট সেই ৰিজাল্টসমূহ এটা দুৰ্গা পূজাৰ আগত আৰু এটা দুৰ্গা পূজাৰ পিছত দিয়া হ'ব। গতিকে আমাৰ দুৰ্গা পূজা হৈছে 1 তাৰিখ, গতিকে 1 তাৰিখ হ'লে দুৰ্গা পূজা, আজি হৈছে আপোনালোকৰ 25 তাৰিখ। গতিকে আপোনালোকৰ ৰিজাল্টটো মোটামুটি আৰু 2-3 দিনৰ ভিতৰত দিব লাগে। যদিহে আপোনালোকৰ ৰিজাল্ট দিয়ে আপোনালোকে সেৱা অফিচত গৈ সেৱা ৱেবছাইটত গৈ আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰে। ইয়াতে আপোনালোকৰ ৰিজাল্টসমূহ ইয়াত দি দিব। তেতিয়া আপোনালোকৰ যি ৰিজাল্টৰ পিছত আপোনালোকৰ ফাইভা হ'ব। গতিকে আপোনালোকে এটা কাম কৰিব, ৰিজাল্টটো দিয়াৰ আগলৈকে ফাইভাৰ কাৰণে আপোনালোকে প্ৰস্তুতি চলাব। কাৰণ ৰিজাল্ট দিয়াৰ পিছতে আপোনালোকৰ যিসকল শ্বৰ্টলিষ্ট কেণ্ডিডেট আছে সেই শ্বৰ্টলিষ্ট কেণ্ডিডেটবিলাকৰ অৰেল আৰু ফাইভা হ'ব। গতিকে তাৰ বাবে আপোনালোকে প্ৰেক্টিচ কৰি থাকিব। গতিকে খুব সোনকালে যিহেতুকে এপইণ্টমেণ্ট দিব, গতিকে আপোনালোকে সেইটো অলপ প্ৰেক্টিচ কৰিব। তো আপোনালোকৰ খুব সোনকালে ৰিজাল্টটো ঘোষণা কৰা হ'ব। আপোনালোকৰ চেক কৰি থাকিব, আপোনালোকৰ যি ৱেবছাইট আছে সেৱা ৱেবছাইট চেক কৰি থাকিব। তো ধন্যবাদ, এইখিনি আছিল আৰু নেক্সট আপডেট আহিলে